নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি পুনৰবাৰ অমৃত বৃক্ষ আন্দোলনৰ সম্পৰ্কত আলোচনা কৰিব খুজিছো। যেহেতু অসমত অমৃত বৃক্ষ আন্দোলন এটা গুৰুত্বপূৰ্ণ কাৰ্যসূচী ইতিমধ্যে অসম চৰকাৰে সমাপন কৰিছে আৰু এই কাৰ্যসূচীৰ লগত সকলোতকৈ বেছি জনতা জড়িত হৈ আছে। যেহেতু দেখা যায় যে অসম চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি হাতত লয়, সকলোতে জনসাধাৰণে সমান উদ্যমেৰে অংশগ্ৰহণ নকৰে। কিন্তু অমৃত বৃক্ষ আন্দোলনত জনসাধাৰণৰ উদ্যম আৰু উৎসাহ যথেষ্ট গুৰুত্বপূৰ্ণ। এতিয়া এই অমৃত বৃক্ষ আন্দোলনত কিমানে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে সেই সম্পৰ্কে মই আগৰ এটা ভিডিঅ' আপোনালোকক দিছিলোঁ। অমৃত বৃক্ষ আন্দোলনত কিমানে ফটো আপলোড কৰিব পাৰিলে, আজি আমি ভিডিঅ'টোত সেই সম্পৰ্কে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ফটো আপলোড কৰাৰ ক্ষেত্ৰত যিহেতু বহুতো সমস্যাৰ সৃষ্টি হৈছিল আপোনালোক সকলোৱে জানে, আৰু ইতিমধ্যে ফটো আপলোড কৰাৰ এতিয়া ডেটো শেষ হৈছে। এতিয়া আপোনালোক কিমানে ফটো আপলোড কৰিব পাৰিলে, কোনটো ডিষ্ট্ৰিক্টত কিমান ফটো আপলোড হ'ল সেই সম্পৰ্কে আপোনালোকে প্ৰথমতে চাই লওক। আৰু আপোনালোকে এই ডাটাখিনি নিজেই চাব পাৰিব। যদিও মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ, ডাটাখিনি আপোনালোকে কেনেকৈ চাব সেইখিনি মই দেখুৱাই দিছোঁ। আপোনালোকে গুগলত গৈ aba.gov.assam আপোনালোকে চাৰ্চ কৰক আৰু চাৰ্চ কৰাৰ লগে লগে এই পেজটো আহি যাব। এইটো হ'ল অমৃত বৃক্ষ আন্দোলন পেজ। ইয়াৰ এই তিনিটা ডট দেখিছে, ডট তিনিটাত আপোনালোকে ক্লিক কৰক আৰু ক্লিক কৰাৰ লগে লগে ইয়াত চাওক আগৰ যিখিনি কেটেগৰী আছিল সেইখিনি নাইকিয়া হৈ গ'ল। ইয়াত মাত্ৰ হোম, ষ্টেটিষ্টিক্স, ভিডিঅ'জ আৰু আইডেণ্টিফাই স্পেচিছ এইকেইটা কেটেগৰীহে আছে। ইয়াৰ আগতে ৰেজিষ্ট্ৰেশ্যনৰ আছিলে, প্লেচ চাৰ্টিফিকেট আছিলে, এইখিনি কেটেগৰীতে ইয়াত নাই। ষ্টেটিষ্টিক্সটো ইয়াত ষ্টেটিষ্টিক্সত টিপিলে আপোনালোকে ষ্টেটিষ্টিক্সটো চাব পাৰিব। ষ্টেটিষ্টিক্সত চাওক ৰেজিষ্ট্ৰেশ্যন চামাৰী ইয়াতে দিয়া আছে। HSGয়ে কিমান কৰিলে, আছাই কিমান কৰিলে, এডুকেশ্যনেল, পুলিচ, অংগনবাড়ী, টি গাৰ্ডেন, আদাৰ্ছ ইনষ্টিটিউচনেল আৰু ইণ্ডিভিজুৱেল, এই গোটেই তথ্যখিনি ইয়াত দিয়া আছে। আপোনালোকে দেখিছে কালাৰটো আপোনালোকে চাই লওক। এই কালাৰটো লৈ HSGয়ে কিমান কৰিলে এই কালাৰটোৱে কৈছে। ইয়াত মানে গ্ৰীণ যিটো দেখিছে গ্ৰীণ কালাৰটোত ইয়াত সাধাৰণতে HSG কথা কোৱা হৈছে। ৰেজিষ্ট্ৰেশ্যন চামাৰীত আপোনালোকে চাওক কালাৰ দি পেলাই এইখিনি দেখুওৱা আছে যে HSG যিটো কালাৰ এইটো আপোনালোকে চাওক, এই কালাৰটোৱে HSG কথা দেখুৱাব। মানে এই কালাৰটোত HSGয়ে কিমান কৰিলে সেইটো আপোনালোকক এনেকৈ বাৰ ডায়েগ্ৰামৰ সহায়ত দেখুওৱা হৈছে, অৰ্থাৎ দণ্ডচিত্ৰৰ জৰিয়তে এই ডাটাখিনি দেখুওৱা হৈছে। ৰেজিষ্ট্ৰেশ্যনৰ ডাটা, আশা কৰ্মীয়ে কিমান কৰিলে। এতিয়া বাজালিত যদি আপোনালোকে চাই, বাজালিত এনেকৈ আপোনালোকে ক্লিক কৰক। বাজালিত চাওক HSGয়ে চবতছে বেছি কৰিছে, HSG ৰেজিষ্ট্ৰেশ্যন বেছি হৈছে। গতিকে বাজালিত HSG ৰেজিষ্ট্ৰেশ্যন কিমান চাওক, 42,535, আশা কৰ্মী 246, এডুকেশ্যনেল 712, পুলিচ 3,610, অংগনবাড়ী 1,146, টি গাৰ্ডেনৰ 14, তেনেকৈ ওলাই যাব। ঠিক তেনেকৈ আপোনালোকৰ আকৌ যদি চাবলৈ মন যায় বোলে কাছাৰত কিমান হ'ল, কাছাৰত আপোনালোকে এনেকৈ কাছাৰটো ক্লিক কৰক। কাছাৰত ক্লিক কৰিলে এইটো আহি গ'ল। চাওক HSGত কাছাৰত চবতছে বেছি ৰেজিষ্ট্ৰেশ্যন হৈছে। HSGত 1,40,489 ৰেজিষ্ট্ৰেশ্যন কৰিছিলে। আশা কৰ্মী তেনেকৈ 1,528, এডুকেশ্যনেলৰ 2,383। এনেকৈ আপোনালোকে প্ৰতিটোৰে চাব পাৰিব। মানে এই যিখন লিষ্ট, এই লিষ্টখনত আপোনালোকে প্ৰতিখন ডিষ্ট্ৰিক্টত এনেকৈ ক্লিক কৰিব। ডিষ্ট্ৰিক্টত ক্লিক কৰাৰ লগে লগে আপুনি আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টত ক্লিক কৰক। ধুবুৰী, এতিয়া ধুবুৰীত চাওক, এইখিনিত আপোনালোকে ধুবুৰীত ক্লিক কৰক। এয়া চাওক ধুবুৰীত ক্লিক কৰাৰ লগে লগে ধুবুৰীত 1,98,824 HSG ৰেজিষ্ট্ৰেশ্যন, আশা কৰ্মীৰ 1,227, এডুকেশ্যনেলৰ 27,909, এনেকৈ সবিশেষ তথ্যখিনি ওলাই যাব। গতিকে আপুনি নিজৰ ডিষ্ট্ৰিক্টটোত কিমান HSGয়ে ৰেজিষ্ট্ৰেশ্যন কৰিছিল বা পুলিচ কৰ্মী কিমানে ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেই সকলোখিনি তথ্য আপোনালোকে এইখিনি ডাটাৰ পৰা চাই ল'ব পাৰিব। যিটো কামত আপুনিও জড়িত হৈ আছিলে সেই কামটোৰ সবিশেষ তথ্যখিনি জানিবলৈ নিশ্চয় আপোনাৰ মন যাব। গতিকে আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে নিজৰ ডিষ্ট্ৰিক্টৰ সম্পূৰ্ণ তথ্যখিনি ইয়াত আপোনালোকে ক্লিক কৰি এনেকৈ চাই ল'ব পাৰিব। ঠিক আছে, নেক্সট চাওক টোটেল নাম্বাৰ অফ ইমেজেছ আপলোডেড। এতিয়া ইমানখিনি মানুহে ৰেজিষ্ট্ৰেশ্যন কৰিছিল আৰু গছপুলিও ৰুইছিলে, এতিয়া তাৰে কিমানে ইমেজ আপলোড কৰিব পাৰিলে। ইমেজ আপলোডৰ ক্ষেত্ৰত চাওক 1,12,52,055 ইমেজ আপলোড কৰিব পাৰিলে। যিহেতু ইমেজ আপলোড কৰাটো ইয়াত ডাঙৰ সমস্যা হৈছিল, সেই সমস্যাৰ মাজতো কিন্তু 1 কোটিতকৈও বেছি মানুহে ইমেজ আপলোড কৰিব পাৰিলে। এতিয়া ডিষ্ট্ৰিক্ট ৱাইজ ৰেজিষ্ট্ৰেশ্যন কিমান আছিলে, টোটেল আপলোড কিমান হ'ল আপোনালোকে এইখিনি এনেকৈ চাই ল'ব পাৰিব। চাওক ইয়াতে সবিশেষ তথ্যখিনি এনেকৈ আছে।
এতিয়া আপোনালোকে চাওক ডিব্ৰুগড়ত 1,54,554 ৰেজিষ্ট্ৰেশ্যন কৰিছিল। তাৰে টোটেল আপলোড কিমান হ'ল চাওক 1,36,137 আপলোড কৰিলে। ঠিক তেনেকৈ আপোনালোকে হোজাইত চাওক 1,24,163 ৰেজিষ্ট্ৰেশ্যন কৰিছিল আৰু ফটো আপলোড কৰিলে 1,06,392। মানে এইখিনি তথ্য আপোনালোকে যদি ভালকৈ লক্ষ্য কৰে এটা কথা দেখিব যে ফটো সকলোৱে আপলোড কৰিব নোৱাৰিলে। প্ৰায়বোৰতে ফটো আপলোডৰ সংখ্যাটো কম, ৰেজিষ্ট্ৰেশ্যন যিমানে কৰিলে সিমানে কিন্তু ফটো আপলোড কৰিব নোৱাৰিলে। টোটেল আপোনালোকে চাওক 48,57,945 ৰেজিষ্ট্ৰেশ্যন কৰিছিল আৰু তাৰে ফটো আপলোড কৰিব পাৰিলে 42,62,851। প্ৰায় 6 লাখ মানুহে ফটো আপলোড কৰিব নোৱাৰিলে। যিসকলে ফটো আপলোড কৰিব নোৱাৰিলে তেখেতসকলে চৰকাৰী পুলিটো ৰোৱাৰ বাবে 100 টকা আৰু 2 বছৰৰ পাছত 200 টকা যিটো দিব সেইটোহে তেওঁলোকে নাপায়। কিন্তু গছপুলিকেইটাটো তেওঁলোকে ৰুই থোৱাৰ কাৰণে তাৰ পৰা যিটো প্ৰাপ্য গছজোপা ডাঙৰ হোৱাৰ পাছত তেওঁলোকে যিটো পাব লাগে সেইটো নিশ্চয় পাব। গতিকে তেওঁলোকৰ বাবে সেইটোৱে সফলতা বুলি তেওঁলোকে ভাবিব পাৰে। য'ত আত্মসহায়ক গোটৰ সদস্যসকলৰে যিহেতু সকলোতকৈ মনত শংকা থাকিব যে তেওঁলোকে যিহেতু ফটো আপলোড কৰিব নোৱাৰিলে গতিকে তেওঁলোকৰ যি 10,000 টকাটো সেই 10,000 টকাটো সোমাবলৈ নোসোমায়। আচলতে অমৃত বৃক্ষ আন্দোলনত ফটো আপলোড হোৱাটোৱে যিহেতু সমস্যা আছিল যে এইটো যিহেতু অনলাইনৰ কাম হয়, অনলাইনত বিভিন্ন কাৰণত ফটো আপলোড নহ'ব পাৰে। গতিকে এই কথাটোৱে তেওঁলোকৰ সেই 10,000টোত নিশ্চয় প্ৰভাৱ নেপেলাব, কিন্তু তাৰ বাবে তেখেতসকলে সময়লৈ অপেক্ষা কৰিব লাগিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যিহেতু অমৃত বৃক্ষ আন্দোলনৰ লগত আপোনালোক ইমানেই জড়িত হৈ আছিল যে অমৃত বৃক্ষ আন্দোলনৰ শেষ কি হ'ল সেই সম্পৰ্কে জানিবলৈ নিশ্চয় আপোনালোকৰ মন গৈছিল আৰু সেইবাবে ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। লগতে আপোনালোকে যিহেতু বহুতে কমেণ্ট কৰি জনাইছিল কি গছ আপোনালোকে ৰোপণ কৰিলে আৰু গছপুলি সময়মতে পালেনে নাই, সেই ক্ষেত্ৰত আপোনালোকৰ সঁহাৰি যথেষ্ট শলাগিবলগীয়া। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিলোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেনে কমেণ্ট কৰি জনাব। ধন্যবাদ।